হয় নমস্কাৰ সকলোকে শারদীয় উলক জনাইছো আমি সলসলি সার্বজনীন দুর্গোৎসব 1996 চনতে প্রতিষ্ঠা হওয়ার পৰা সার্বজনীন রাইজৰ সহযোগত আমি প্রতিমার সকলৰ যি সকল আমাৰ দান হিচাপে আহিছিলে আমি দাতা সকলৰ সহযোগত আমি প্রতিমা ভাগ আমি ইয়াত নিৰ্বিনময় প্রতিমাত পূজা অর্চন বন্দন হৈ আছিল এই বছৰ 27তম বর্ষ যোৱা বছৰলৈকে আমাৰ মৃন্ময় প্রতিমাত আমাৰ পূজা আগবাঢ়িছিল যোৱা বছৰে আমাৰ সার্বজনীন ৰাইজৰ সমৰ্থন আৰু সহযোগত আমি এইবাৰ মার্বলৰ প্রতিমা আমি স্থাপনৰ এই সুযোগ লাভ কৰিলোঁ তাৰ বাবে আমি সার্বজনীন ৰাইজৰ ওচৰত চিৰকৃতজ্ঞ আমি এই মার্বলৰ প্রতিমা ভাগ ৰাজস্থান জয়পুৰৰ পৰা আমি আনিছোঁ তেখেতসকলৰ আপ্ৰাণ সৃষ্টিত এই মার্বলৰ প্রতিমা ভাগে প্ৰাণ পাইছে আমি এই প্রতিমাভাগ অহা 28 সেপ্টেম্বর তারিখে প্রাণ প্রতিষ্ঠার এক সমারোহর আয়োজন করছো আজি আমার এয়া কারিকরী প্রতিষ্ঠাহে আমার বৈদিক প্রতিষ্ঠা নহয় এয়া কারিকরী আমি বিভিন্ন ক্রেন আর যন্ত্রর ব্যবস্থার আমি এই প্রতিমাভাগ যেহেতু অত্যন্ত ওজন থকা সেইভাবে আমি কারিকরী ব্যবস্থার এয়া আমি কেবল বেদিতহে আমি প্রতিষ্ঠা করছো কিন্তু বৈদিক প্রতিষ্ঠা এতিয়াও হওয়া নাই অহা 28 সেপ্টেম্বর তারিখে আমার প্রাণ প্রতিষ্ঠা হব তেতিয়ারপরাই আমার দুর্গোৎসবর প্রকৃত পূজা আমার ইয়াত অহর্নিশে চলি থাকিব এই বছর 27তম বর্ষত ভরি দিছে যোৱা বছর আমি অনুষ্ঠপীয়াকে হলেও রূপালী জয়ন্তী বর্ষ উদযাপন করছো হয় কোভিডৰ কাৰণে আমাৰ যোৱা বছৰ বা আগৰ বছৰে আমি ৰূপালী জয়ন্তী বৰ্ষ উদযাপন কৰিব লাগিছিল কিন্তু সেইকাৰণে নোৱাৰিলোঁ কোভিডৰ কাৰণে যোৱা বছৰ আমি ৰাইজৰ সহযোগত আমি অনুষ্ঠপীয়াকৈ এই ৰূপালী জয়ন্তী বৰ্ষ উদযাপন কৰাৰ লগে লগে আমাৰ ৰাইজৰ সহযোগত এই বছৰ মাৰ্বলৰ প্ৰতিমা সলসলি অঞ্চলত প্ৰথম কিন্তু বৃহত্তৰ বহমপুৰ অঞ্চলত দ্বিতীয়বাৰৰ কাৰণে প্ৰতিষ্ঠা হৈছে আমি 1996 চনৰ পৰা আমাৰ প্ৰতিষ্ঠা হৈছে পূজা সলসলি সার্বজনীন শ্ৰী দুৰ্গোৎসৱ আৰু এই মৃন্ময় প্ৰতিমাত ইমান দিনে পূজা হৈ আহিছিল আৰু এতিয়া আমি ৰাজস্থান জয়পুৰত আমি মানে মাৰ্বলৰ প্ৰতিমা তৈয়াৰ কৰি শিল্পীসকলৰ জৰিয়তে আমি আজি ইয়াত প্ৰতিষ্ঠা কৰিছোঁ আৰু এই প্ৰতিষ্ঠাৰ জৰিয়তে অহা 28 ছেপ্টেম্বৰত আমাৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু প্ৰাণ প্ৰতিষ্ঠাৰ পিছতে আমাৰ এই দুৰ্গা পূজা মণ্ডপটো সকলো সময়তে ভক্তপ্ৰাণ ৰাইজৰ বাবে খোলা থাকিব আৰু ইয়াত সকলো সময়তে শৰাই খলিতা আগবঢ়াই দুৰ্গা মাক সেৱা জনাব পাৰিব কিন্তু পূজা কেইদিনৰ কথাটো আমাৰ বেলেগ কিন্তু পূজা কেইদিনৰ সেই পূজাৰ পৰিৱেশটো বেলেগ হ'ব কিন্তু তাৰ বাদে আমাৰ সকলো সময়তে আমাৰ মণ্ডপ খোলা থাকিব আৰু এইটো স্থায়ী প্ৰতিমা স্থায়ী দুৰ্গা মণ্ডপ হিচাপে মানে অসমত ইতিমধ্যে প্ৰতিষ্ঠা হ'ব অহা 28 ছেপ্টেম্বৰ আৰু ৰাইজৰ সহায় সহযোগ ৰাইজৰ উপস্থিতি কামনা কৰা হৈছে আৰু বিশেষকৈ আমাৰ হিন্দু মুছলমানৰ আমাৰ এইটো এটা শান্তি সম্প্ৰীতি এটা মিলনভূমি চলচলি আৰু এই মিলনভূমি চলচলিত আমাৰ এই দুৰ্গাৰ যি মাৰ্বলৰ প্ৰতিমা আমি আনিছোঁ ইয়াত আমাৰ বহুকেইগৰাকী মুছলমান সম্প্ৰদায়ৰ লোকে আমাৰ ইয়াত আমাৰ অৰিহণা আগবঢ়াইছে আৰু সেইটো কাৰণে আমি গোটেই অঞ্চলবাসী সঁচাকৈ কৃতাৰ্থ হৈছোঁ আৰু বিশেষকৈ আমাৰ পুৰণি গোদামৰ ইতিহাসৰ নতুন সংযোজন যিহেতু আমাৰ লেলা খনিকৰ পুৰণি গোদামত যিটো কাঠৰ প্ৰতিমা আছে ইতিমধ্যে 100 বছৰ গৰকী ইতিমধ্যে 135 বছৰ গৰকী গৈছে সেইখন পূজা তাৰ লগতে আমাৰ যিহেতু মৃত্যুঞ্জয় মন্দিৰ আছে আমাৰ এতিয়া ঐতিহাসিক আমাৰ চলচলিত আমাৰ মাৰ্বলৰ স্থায়ী প্ৰতিমা স্থাপন হৈছে আৰু এই স্থায়ী প্ৰতিমাই আমাৰ পৰ্যটন ক্ষেত্ৰখনতো বিশেষকৈ মানে পৰ্যটন ক্ষেত্ৰ যিহেতু মহামৃত্যুঞ্জয় আছে আমাৰ দুৰ্গা মা চম্পাৱতী জলপ্ৰপাত আছে আমাৰ যিহেতু আমাৰ লেলা খনিকৰ কাঠৰ দুৰ্গা প্ৰতিমা আছে তাৰ লগত সংগতি ৰাখি একেলগে আমি এইভাগ যেতিয়া আমি প্ৰতিষ্ঠা কৰিম তেতিয়া আমাৰ এই অঞ্চলটোত এটা সাংঘাতিক এটা পৰিৱেশ সৃষ্টি হয়